নমস্কার সকলোকে স্বাগতম জানাইছো আজিৰ ভিডিওটোলৈ। আজি মোৰ পাকঘৰত আছে মধুসোলেং টেঙাৰ সৈতে মাছৰ এখন জোল আৰু গৰমত এখন খাবলৈ খুবেই ভাল লাগে। তাৰ বাবে মই মধুসোলেং টেঙা অলপ তুলি আনি ধুই লৈছোঁ আৰু মই এয়া মাছ ভাজি লৈছোঁ। এয়া মৰিগাঁৱৰ বিলৰ মাছ, তাজা মাছ, গতিকে মই ভাবিছোঁ টেঙাৰ লগতে বনাওঁ। আৰু মই এয়া তেলত দিছোঁ পাঁচফোৰণ আৰু পাঁচফোৰণখিনি ফুটাৰ পিছত মই ইয়াতে পিঁয়াজখিনি দি দিছোঁ। এয়া আৰু পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ম আৰু পিঁয়াজখিনি এয়া ভজা হৈ গৈছে। এতিয়া মই ইয়াতে আদা আৰু নহৰু বটি লোৱাখিনি দি দিছোঁ। এই টেঙাৰ তৰকাৰীত সাধাৰণতে একো মছলাৰ প্ৰয়োজন নহয়। তেনেকৈ এয়া দিলোঁ মই কেঁচা জলকীয়া কাটি লোৱা, এইখিনি অলপ সময় ভাজি ল'লোঁ আৰু এতিয়া দিছোঁ কেঁচা আলু, মই কাটি লৈছিলোঁ টুকুৰা টুকুৰকৈ, সেইখিনি দি দিছোঁ আৰু এইখিনি অলপ সময় ভাজি ল'ম। আৰু ইয়াতে অলপ নিমখ দিছোঁ আৰু হালধি অলপ দি দিছোঁ আৰু এতিয়া এইখিনি অলপ সময় ভাজি ইয়াতে পানী দিম আৰু অলপ সময় ঢাকোন দি সিজিবলৈ দিম। আমাৰ সাধাৰণতে অসমীয়া থলুৱা যিবিলাক ব্যঞ্জন আছে একেবাৰে সহজ কিন্তু খাবলৈ বৰ সোৱাদ লগা হয়। আৰু ইতিমধ্যে মই এয়া মধুসোলেং টেঙাখিনি কাটি লৈছোঁ আৰু মই টেঙাটো অলপ বেছি ভাল পাওঁ কাৰণে মই টেঙা অলপ বেছিকৈ লৈছোঁ। এয়া আমাৰ আলুখিনিও সিজি গৈছে। এয়া ধুনীয়াকৈ সিজি গৈছে আৰু এতিয়া ইয়াতে মই মধুসোলেং টেঙাখিনি দি দিম আৰু এই টেঙাখিনি দিয়াৰ পিছত বেছি সময় আমি ভাজিব নালাগে, তৎক্ষণাতে হৈ যায়। এয়া চাওকচোন হৈ আহিলেই প্ৰায় আৰু এতিয়া আমি পানী দিব পাৰোঁ ইয়াতে। এয়া মই গৰম পানী এড কৰি দিছোঁ। জোখমতে গৰম পানী দিয়াৰ পিছত এতিয়া অলপ সময়ৰ কাৰণে ঢাকি থৈ দিছোঁ আৰু এয়া চাওকচোন উতলিলে আৰু ইয়াতে নিমখ অলপ দিলোঁ। প্ৰথমতে আলুত অলপ নিমখ দিয়া হৈ আছিলে সেইকাৰণে আন্দাজ মতে দি দিছোঁ আৰু এতিয়া মই মাছখিনি দি দিছোঁ ইয়াতে। আৰু মাছখিনি দিয়াৰ পিছত এয়া উতল আহিছে। তৎক্ষণাতে হৈ যায় এই তৰকাৰী। এয়া হৈ গ'ল চাওকচোন। এনেকৈ আমি সুন্দৰকৈ অসমীয়া জুতি এটা ল'ব পাৰোঁ। আৰু আপোনালোকে ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব। তেনেহ'লে আজিলৈ আহোঁ, নমস্কাৰ।